আঢ়ৈশ বছৰীয়া এখন বিশেষ বৰশৰাই। অসমৰ প্ৰথমখন অসমীয়া ছবি সতী জয়মতীত ব্যৱহাৰ হৈছিল এই শৰাইখন। শৰাইখনৰ সৈতে আইদেউ সন্দিকৈৰ আছিল এক নিবিড় সম্পৰ্ক। অসমীয়া বোলছবিৰ প্ৰথমগৰাকী মহিলা অভিনেত্ৰী আইদেউ সন্দিকৈৰ আজি একৈশ সংখ্যক মৃত্যু দিৱস। অসমৰ প্ৰথমখন অসমীয়া বোলছবি সতী জয়মতীৰ মুখ্য নায়িকা আছিল আইদেউ সন্দিকৈ। আইদেউ সন্দিকৈৰ মৃত্যু দিৱসত চৰ্চালৈ আহিছে কলিয়াবৰত থকা আঢ়ৈশ বছৰীয়া এইখন বিশেষ শৰাই। আঢ়ৈশ বছৰীয়া এই বিশেষ শৰাইখনে বহন কৰিছে ইতিহাসৰ এক সোণসেৰীয়া সময়। কলিয়াবৰৰ শ্ৰী শ্ৰী আমগুৰি কৰতিপাৰ পুৰণি সত্ৰৰ ভাৰত গোস্বামীয়ে আজিও সুন্দৰকৈ সযতনে ৰাখিছে এই শৰাইখন। আইদেউ সন্দিকৈৰ একৈশ সংখ্যক মৃত্যু দিৱসত চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে শৰাইখন। অসমৰ বিভিন্ন অনুষ্ঠান প্ৰদৰ্শনীত আজিও ব্যৱহাৰ কৰি অহা হৈছে এই বিশেষ শৰাইখন। শৰাইখনৰ সৈতে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰো আছিল এক নিবিড় সম্পৰ্ক। 1935 চনত জ্যোতিপ্ৰসাদ আগৰৱালাই এই শৰাইখন লৈ গৈ সতী জয়মতী চিনেমাত ব্যৱহাৰ কৰিছিল, য'ত শৰাইখনৰ সংস্পৰ্শ হৈছিল আইদেউ সন্দিকৈৰ সৈতে। এই বিশেষ শৰাইখন কলিয়াবৰৰ গাড়ীকুৰি গাঁৱৰ ভাৰতৰ খ্যাতনামা শিল্পী ইন্দিৰা পিপি বৰাৰ পৰিয়ালে কলিয়াবৰৰ পুৰণি সত্ৰলৈ আগবঢ়াইছিল। সত্ৰৰ নামঘৰত সেই সময়ত এই শৰাইখনতে আগবঢ়াইছিল মা প্ৰসাদ। আজিও অক্ষত অৱস্থাত পুৰণি সত্ৰত আছে এই বিশেষ বৰ শৰাইখন। এখন ইতিহাস প্ৰসিদ্ধ শৰাই। এই শৰাইখন প্ৰায় 250 বছৰ ইয়াৰ জন্ম। প্ৰথম অসমীয়া ছবি জয়মতী চিনেমাত জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে এই শৰাইখন ব্যৱহাৰ কৰিছিলে আৰু আহোম ৰজাৰ ইতিহাস বুজাবৰ কাৰণে বোধকৰোঁ শৰাইখন তেখেতে ব্যৱহাৰ কৰিছিলে। কলিয়াবৰৰ পৰা দীপাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আঢ়ৈশ বছৰীয়া এখন বিশেষ বৰ শৰাই। অসমৰ প্ৰথমখন অসমীয়া ছবি সতী জয়মতীত ব্যৱহাৰ হৈছিল এই শৰাইখন। শৰাইখনৰ সৈতে আইদেউ সন্দিকৈৰ আছিল এক নিবিড় সম্পৰ্ক। অসমীয়া বোলছবিৰ প্ৰথমগৰাকী মহিলা অভিনেত্ৰী আইদেউ সন্দিকৈৰ আজি একৈশ সংখ্যক মৃত্যু দিৱস। অসমৰ প্ৰথমখন অসমীয়া বোলছবি সতী জয়মতীৰ মুখ্য নায়িকা আছিল আইদেউ সন্দিকৈ। আইদেউ সন্দিকৈৰ মৃত্যু দিৱসত চৰ্চালৈ আহিছে কলিয়াবৰত থকা আঢ়ৈশ বছৰীয়া এইখন বিশেষ শৰাই। আঢ়ৈশ বছৰীয়া এই বিশেষ শৰাইখনে বহন কৰিছে ইতিহাসৰ এক সোণসেৰীয়া সময়। কলিয়াবৰৰ শ্ৰী শ্ৰী আমগুৰি কৰতিপাৰ পুৰণি সত্ৰৰ ভাৰত গোস্বামীয়ে আজিও সুন্দৰকৈ সযতনে ৰাখিছে এই শৰাইখন। আইদেউ সন্দিকৈৰ একৈশ সংখ্যক মৃত্যু দিৱসত চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে শৰাইখন। অসমৰ বিভিন্ন অনুষ্ঠান প্ৰদৰ্শনীত আজিও ব্যৱহাৰ কৰি অহা হৈছে এই বিশেষ শৰাইখন। শৰাইখনৰ সৈতে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰো আছিল এক নিবিড় সম্পৰ্ক। 1935 চনত জ্যোতিপ্ৰসাদ আগৰৱালাই এই শৰাইখন লৈ গৈ সতী জয়মতী চিনেমাত ব্যৱহাৰ কৰিছিল, য'ত শৰাইখনৰ সংস্পৰ্শ হৈছিল আইদেউ সন্দিকৈৰ সৈতে। এই বিশেষ শৰাইখন কলিয়াবৰৰ গাড়ীকুৰি গাঁৱৰ ভাৰতৰ খ্যাতনামা শিল্পী ইন্দিৰা পিপি বৰাৰ পৰিয়ালে কলিয়াবৰৰ পুৰণি সত্ৰলৈ আগবঢ়াইছিল। সত্ৰৰ নামঘৰত সেই সময়ত এই শৰাইখনতে আগবঢ়াইছিল মা প্ৰসাদ। আজিও অক্ষত অৱস্থাত পুৰণি সত্ৰত আছে এই বিশেষ বৰ শৰাইখন। এখন ইতিহাস প্ৰসিদ্ধ শৰাই। এই শৰাইখন প্ৰায় 250 বছৰ ইয়াৰ জন্ম। প্ৰথম অসমীয়া ছবি জয়মতী চিনেমাত জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে এই শৰাইখন ব্যৱহাৰ কৰিছিলে আৰু আহোম ৰজাৰ ইতিহাস বুজাবৰ কাৰণে বোধকৰোঁ শৰাইখন তেখেতে ব্যৱহাৰ কৰিছিলে। কলিয়াবৰৰ পৰা দীপাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।